এই মাহৰ ছয় তাৰিখে মানে ডিচেম্বৰৰ ছয় তাৰিখে আমি এটা এজাহাৰ পাওঁ হোম ডিফেন্স সন্থাৰ চিফ এক্সিকিউটিভ অফিচাৰ ইনচাৰ্জ প্ৰীতম মহন্তই এটা এজাহাৰ দিয়ে আৰু এই এজাহাৰ ভিত্তিত এটা কেছ ৰুজু কৰোঁ আৰু যিটো আমি তদন্ত আৰম্ভ কৰোঁ আৰু এই তদন্ত ওপৰত বেছ কৰি আমি যোৱাকালি সপ্তম কি অভিযোগ আছিল তেওঁৰ বিৰুদ্ধে? 2016 আৰু 19 বৰ্ষৰ যিটো পিৰিয়ড সেই পিৰিয়ডত তেখেত সচিব আছিল হোম ডিফেন্স সন্থা আৰু সেই সময়ত কিছু ফাইনেন্সিয়েল ইৰেগুলাৰিটিজ তেওঁলোকে নিজৰ ইণ্টাৰনেট বাদ পাইছিল আৰু আমাৰ সেইখিনি সন্নিৱিষ্ট কৰি আমাৰ এফআইআৰ এখন দিছে আৰু আমি তদন্তত তেওঁৰ বিৰুদ্ধে কিছু প্ৰমাণ পাইছোঁ আৰু সেই ওপৰত বেছ কৰি তেখেতক আমি ইনভেষ্টিগেশ্যন হৈছে আৰু তেওঁৰ পিছত যিখিনি তথ্য পাব লাগে আমি পাইছোঁ আৰু গোটেই বস্তুটো আপোনাক পৰৱৰ্তী সময়ত তেওঁক প্ৰপোজ কৰা আৰু বিভিন্ন আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনৰ নথি পত্ৰ চাই টোটেল এমাউণ্ট যিটো মিছএপ্লিকেশ্যন ক'ব পাৰে আমি এইটোৱে কৈছোঁ মূল অভিযুক্তি হিচাপে তেখেতৰ ওপৰত আমি যিখন এজাহাৰ পাইছোঁ সেই ওপৰত বেছ কৰি আমি ইনভেষ্টিগেশ্যন চলাইছোঁ আৰু তেখেতৰ ওপৰত আমি সাক্ষী প্ৰমাণ পাইছোঁ আমাৰ নথি পত্ৰ পাইছোঁ সেইকাৰণে তেখেতক আটক কৰিছোঁ অৰ্ডাৰ তেখেতৰ ইনভেষ্টিগেশ্যন আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আৰু মানুহ তাত আহিব পাৰে এই মুহূৰ্তত মই এইখিনিয়ে কওঁ যে প্ৰদীপ বৰগোহাঁই আগৰ সচিব আছিলে তেখেতৰ আমি ৰিকুৱেষ্ট কৰা এই মাহৰ ছয় তাৰিখে মানে ডিচেম্বৰৰ ছয় তাৰিখে আমি এটা এজাহাৰ পাওঁ হোম ডিফেন্স সন্থাৰ চিফ এক্সিকিউটিভ অফিচাৰ ইনচাৰ্জ প্ৰীতম মহন্তই এটা এজাহাৰ দিয়ে আৰু এই এজাহাৰ ভিত্তিত এটা কেছ ৰুজু কৰোঁ আৰু যিটো আমি তদন্ত আৰম্ভ কৰোঁ আৰু এই তদন্ত ওপৰত বেছ কৰি আমি যোৱাকালি সপ্তম কি অভিযোগ আছিল তেওঁৰ বিৰুদ্ধে? 2016 আৰু 19 বৰ্ষৰ যিটো পিৰিয়ড সেই পিৰিয়ডত তেখেত সচিব আছিল হোম ডিফেন্স সন্থা আৰু সেই সময়ত কিছু ফাইনেন্সিয়েল ইৰেগুলাৰিটিজ তেওঁলোকে নিজৰ ইণ্টাৰনেট বাদ পাইছিল আৰু আমাৰ সেইখিনি সন্নিৱিষ্ট কৰি আমাৰ এফআইআৰ এখন দিছে আৰু আমি তদন্তত তেওঁৰ বিৰুদ্ধে কিছু প্ৰমাণ পাইছোঁ আৰু সেই ওপৰত বেছ কৰি তেখেতক আমি আমাৰ ইনভেষ্টিগেশ্যন হৈছে আৰু তেওঁৰ পিছত যিখিনি তথ্য পাব লাগে আমি পাইছোঁ আৰু গোটেই বস্তুটো আপোনাক পৰৱৰ্তী সময়ত তেওঁক প্ৰপোজ কৰা আৰু বিভিন্ন আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনৰ নথি পত্ৰ চাই টোটেল এমাউণ্ট যিটো মিছএপ্লিকেশ্যন ক'ব পাৰে আমি এইটোৱে কৈছোঁ মূল অভিযুক্তি হিচাপে তেখেতৰ ওপৰত আমি যিখন এজাহাৰ পাইছোঁ সেই ওপৰত বেছ কৰি আমি ইনভেষ্টিগেশ্যন চলাইছোঁ আৰু তেখেতৰ ওপৰত আমি সাক্ষী প্ৰমাণ পাইছোঁ আমাৰ নথি পত্ৰ পাইছোঁ সেইকাৰণে তেখেতক আটক কৰিছোঁ অৰ্ডাৰ তেখেতৰ ইনভেষ্টিগেশ্যন আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আৰু মানুহ তাত আহিব পাৰে এই মুহূৰ্তত মই এইখিনিয়ে কওঁ যে প্ৰদীপ বৰগোহাঁই আগৰ সচিব আছিলে তেখেতক আমি ৰিকুৱেষ্ট কৰা